প্ৰেগনেঞ্চি পজিটিভ হ'লে আপোনালোকে ফূৰ্তি নকৰিব পাৰ্টি নকৰিব হয় আপোনালোকে ফাৰ্মাচীৰ পৰা কিনি অনা সেই কিটটো যেতিয়া প্ৰেগনেঞ্চি পজিটিভ পায় লগে লগে ফূৰ্তি কৰা আৰম্ভ হৈ যায় কাৰণ সেই নিউজটোৱেই তেনেকুৱা ঘৰখনত যেতিয়া সকলোৱে গম পায় সেই সুখবৰটো সকলো আনন্দিত হৈ ফূৰ্তি কৰে বা পাৰ্টি কৰে আৰু এখন ঘৰত যেতিয়া এগৰাকী বোৱাৰী নতুনকৈ আহে বা তেওঁৰ প্ৰতি যেতিয়া সকলোৱে তেনেকুৱা ধৰণৰ এটা আশা কৰি থাকে আৰু সেইখিনি সময়ত যদি সেই ছোৱালীগৰাকী বোৱাৰীগৰাকী মাহেকীয়া বন্ধ হৈ থাকে মাহেকীয়া হোৱা নহয় তেতিয়া ঘৰৰ সদস্যসকলে সেই কথাটোকেই আশা কৰে আৰু নজৰ কৰি থাকে যে এনেকুৱা কিবা ভাল খবৰ আহিব নেকি বা আহিছে চাগে গতিকে এইখিনিতে কিন্তু এই কথা দায়িত্বখিনি শেষ হৈ নাযায় হয় মই এইটো মই এনেকুৱা এটা বিষয় আপোনালোকক আগত আজি ক'বলৈ আহিছোঁ সচেতনতাৰ কাৰণে আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব বুলি আশা কৰিলোঁ খুব দৰকাৰী বিষয় বেছি দীঘলীয়া নকৰোঁ এগৰাকী বোৱাৰী যেতিয়া প্ৰেগনেঞ্চি পজিটিভ ওলায় আমি সকলোৱে প্ৰথমতে ফাৰ্মাচীৰ পৰা এটা কিট আনি টেষ্ট কৰোঁ নহয় জানো সেইটোৱেতো সকলোৱে কৰে সেই টেষ্টটো কৰাৰ পিছত আমি খুব পজিটিভ ওলোৱাৰ পিছত আমি কি কৰোঁ ৰিয়েক্ট কৰোঁ কিছুমান নিজৰ ফেমিলিৰ ভিতৰতে আৰু হয়তো কেতিয়াবা বন্ধু বান্ধৱলৈও শ্বেয়াৰ কৰা যায় কিন্তু তাৰ আগত কিছুমান কনফাৰ্মেশ্যনৰ অতি প্ৰয়োজন যেনে মই সাধাৰণ ভাষাত কিছুমান কথা ক'ব বিচাৰিম যাতে সকলো গাঁৱলীয়া মহিলাই এই কথাখিনি সহজ ভাষাত ক'লে বুজি পাব বহুতো মহিলা এনেকুৱা আছে এই বিষয়টো নাজানিবও পাৰে আজিকালি স্মাৰ্ট সময়ত সকলো স্মাৰ্ট হ'ল আজিকালি মোবাইলটোতে সকলো বিচাৰিলে পোৱা যায় তথাপিতো যিসকলে গুগলত চাৰ্চ কৰি ইউটিউবত চাৰ্চ চাৰ্চ কৰি কিছুমান বস্তু চাব এতিয়াও জনা হোৱা নাই বা সেইখিনি নলেজ নাই তেওঁলোকৰ কাৰণে হয়তো ভিডিঅ'টো সুফল হ'ব পাৰে সেয়ে বনালোঁ কথাখিনি হৈছে যে এগৰাকী ছোৱালী যেতিয়া সাতাইছ আঠাইছৰ মূৰে মূৰে মাহেকীয়া হয় সেই মাহেকীয়া বন্ধ হৈ যেতিয়া ডেৰমাহ দুই মাহ পৰ্যন্ত নোহোৱাকৈ থাকে তেতিয়া সাধাৰণতে সেইটোৱেই কৰা যায় যে এটা টেষ্ট কৰি চাওক তেতিয়া যদি তাতে পজিটিভ আহে তেতিয়াহ'লে প্ৰেগনেণ্ট হোৱা বুলি ঠিক আমাৰ মানুহখিনি কনফাৰ্ম হ'ল কিন্তু সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট কনফাৰ্মেশ্যন নহয় কাৰণ সেই প্ৰেগনেঞ্চিটো বা সেই সন্তানটো য'ত নিজে স্থিতি লৈছে সেই জেগাখিনি জনাতো অতি প্ৰয়োজন খুবেই প্ৰয়োজন আৰু সেইখিনি নিজে জনাও প্ৰয়োজন আৰু এজন চিকিৎসকৰ দ্বাৰা সেইটো সুনিশ্চিত সুনিশ্চিত কৰাটো অতি প্ৰয়োজন সেয়ে মই সকলোকে অনুৰোধ কৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা যিমান পাৰে এই ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ মানে এগ এজন চিকিৎসকৰ ওচৰলৈ আজিকালিতো সকলো যায়েই তথাপিতো মই কওঁ কিছুমান যদি নাযায় এনেকুৱা ধৰণৰ এতিয়াও যদি এনেকুৱা ধৰণৰ মানুহ আছে যে মাহেকীয়া বন্ধ হৈছে প্ৰেগনেঞ্চি হৈছে আৰু হ'ব দুই মাহ হোৱা নাই তিনিমাহ হোৱা নাই তেনেকৈ ৰখিব নালাগে চিকিৎসক এজনৰ ওচৰত গৈ এটলিষ্ট এটা আল্ট্ৰাচাউণ্ড কৰাটো অতি প্ৰয়োজন কিয়নো মই কৈছোঁৱেই যে সেই সন্তানটো ক'ত স্থিতি লৈছে যেতিয়া আমাৰ মহিলা মহিলাৰ ডিম্বানু বা কণী বুলি কোৱা হয় আৰু পুৰুষৰ শুক্ৰাণু লগ হৈ পেলাই যদি এটা সন্তানৰ গঠন লয় বা সেই বস্তুটো য'ত স্থি স্থিতি ল'ব সেইটো কোৱা হয় জৰায়ু জৰায়ুৰ ভিতৰতে এটা সন্তানে স্থিতি লৈ পেলাই তাতে ডাঙৰ হয় দুয়োটা মিক্স হোৱাৰ পিছত এটা সন্তানৰ আকাৰ লয় মানে আৰু তাৰপিছত জৰায়ুৰ স্থিতি লয় জৰায়ুটো হৈছে এটা সন্তান ডাঙৰ হোৱাৰ কাৰণে উপযুক্ত পৰিৱেশৰ ঠাই কিন্তু যদি সেই জৰায়ুৰ বাহিৰত কোনোবা ঠাইত সেই বস্তুটো স্থিতি লয় তেতিয়াহ'লে সেইটো খুব বিপদজনক হ'ব পাৰে যেনে খুব সাধাৰণ ভাষাত যদি মই বুজাই ক'বলৈ যাওঁ জৰায়ুটোত যিহেতু স্থিতি লয় জৰায়ুৰ দুইটা ছাইডে আমাৰ মহিলাসকলৰ দুডাল টিউব থাকে পাইপ আকাৰৰ মানে দুডাল টিউব থাকে যি দুডাল টিউবেদি আমাৰ সেই ডিম্বটো ডিম্ব কোষটো বা কণী দুটা দুফালৰ পৰা আহে দুফালে যিহেতু দুটা অভাৰী বুলি আপোনালোকে নিশ্চয় শুনিছে অভাৰীৰ পৰা আমাৰ কণী নিৰ্গত হয় সেইখিনি সময়ত যোনখিনি সময়ত আমি সংগম কৰোঁ গতিকে তাৰ পৰা যেতিয়া দুটা কণী বা দুটা নহয় বহুতখিনি আহে দুফালৰ পৰা কণী আহে বাহিৰ হৈ তাৰ লগত সু প্ৰাণো মিলি পেলাই সন্তানৰ পজিটিভ হয় মানে যিটো ইংলিছত ফাৰ্টিলাইজেচন বুলি কয় মানে তাৰপাছতে সন্তানৰ স্থিতি লয় জৰায়ৰ গতিকে সেই টিউবৱেলত কেতিয়াবা কি হয় ফাৰ্টিলাইজেচন হোৱাৰ পিছত দুয়োটা মিক্স হোৱাৰ পিছত সেই সন্তানটি জৰায়ুৰ স্থিতি নলয় সেই দুফালে দুডাল যে যিটো কৈছোঁ মই টিউব থাকে সেই টিউবৰ ফালে গুচি যাব পাৰে তাতে সি স্থিতি ল'ব পাৰে বা আমাৰ জয় জৰায়ুৰ ছাইডৰ ফালে বা তলফালে আহি পেলাই স্থিতি ল'ব পাৰে সেইটো একো অসম্ভৱ নহয় কিন্তু এটা সন্তান ডাঙৰ হ'বৰ কাৰণে জৰায়ুহে উপযুক্ত জেগা মই সেইটো কৈছোঁ গতিকে আপুনি মই যেতিয়া এটা কিট টেষ্ট কৰোঁ তেতিয়া তাত পজিটিভ আহিব কাৰণ সন্তানে স্থিতি লৈছে কিন্তু আমি গম নাপাওঁ যে ক'ত স্থিতি লৈছে যেতিয়া ছোৱালীগৰাকীয়ে এই দুমাহ হৈছেহে তিনি মাহত যাম চাৰি নম্বৰ মাহত যাম মোৰতো একো অসুবিধা হোৱা নাই ডক্টৰৰ ওচৰলৈ নোযোৱাকৈ যদি তেনেকৈ ঘৰত বহি থাকে সেইটো খুব বিপদজনক মই সেইটোৱে ক'ব বিচাৰিছোঁ খুবেই দৰকাৰী গৈ এখন আল্ট্ৰাচাউণ্ড কৰা আৰু এজন গায়নী চিকিৎসকক দেখুওৱা কিয়নো তেওঁ আলট্ৰাছাউণ্ডখনত গম পায় যে সেই সন্তানটি ক'ত স্থিতি লৈছে আৰু যদি কেনেবাকৈ তেওঁলোকে সেই কামটো কৰাত দেৰি কৰে তেতিয়াহ'লে সেই মহিলাগৰাকী ছোৱালীগৰাকী জীৱনলৈ বিপদ নামি আহিব পাৰে অৰ্থাৎ বিপদ নহয় তেওঁ জীৱন নিশেষ হৈ যাব পাৰে কিয়নো এইটো খুবেই বিপদজনক মই কৈছোঁ কাৰণ এই বস এই বস্তুটো গ্ৰ'থ হয় যিহেতু গ্ৰ'থটো এডাল টিউবত বা এটা সৰু জেগা তললৈ নামি আহি যদি আপোনাৰ চাৰ্ চাৰ্ভিছৰ ওচৰত চিতি লয় সেই সৰু জেগাটোত এই হেৰিটো কি ক'ম ডাঙৰ হ'ব নোৱাৰে মানে গ্ৰ'থ হ'ব নোৱাৰে তো নহ'লে কি হয় চাৰিওফালৰ জেগাখিনি ক্ষতিসাধন কৰে লগতে সি গ্ৰ'থ হ'ব নোৱাৰাৰ ফলত এটা সময়ত সি ব্ৰাষ্ট হৈ যায় আৰু ব্ৰাষ্ট হৈ যোৱাৰ লগে লগে তাৰ আগুূৰ্তৰ পৰা হয়তো ছোৱালীজনী এনেকুৱা ধৰণৰ চিমটমছ আহিব পেট বিষ হ'ব বা যোনটো ছাইডে হৈছে সেইটো ছাইড বিষ হ'ব বমি হ'ব তাৰপিছত তলত ব্লিডিঙো হ'ব পাৰে তাৰপিছত যেতিয়া আছু ভিতৰত যেতিয়া ব্লাষ্ট ব্লাষ্ট হৈ যায় তেতিয়া উকা নিশাহৰ প্ৰব্লেম হৈ সকলো ছাইডে ব্লিডিং হ'ব পাৰে মুখেদিও ব্লিডিং হ'ব পাৰে গতিকে তেনেকুৱা ধৰণৰ কণ্ডিশ্যনত ছোৱালীজনী সাধাৰণতে কমাত গুচি যায় আৰু জীৱন মৃত্যুৱে যুঁজিব লগা হয় আৰু খুব কম সংখ্যক মহিলাহে চিকিৎসকে বচাব পাৰে গতিকে ইমান সাধাৰণ আৰু ইমান সুখৰ খবৰ এটা কিমান দুখৰ হ'ব পাৰে সেই কথাটো জনাবৰ কাৰণে মই ভিডিঅ'টো বনাইছোঁ আপোনালোকে কিমানখিনি বুজিব পাৰিছে মই নাজানো মই বুজাব বিচাৰিছোঁ যে জৰাইত এটা সন্তানৰ স্থিতি লৈ ডাঙৰ হোৱাৰ জেগা ঠাই কিন্তু সেই জৰায়ুত নহয় যদি সেই সন্তানে বেলেগ জেগাত স্থিতি লয় টিউবত হওক ছাৰ্ভিক্সৰ ফালে তলত হওক পেটৰ ছাইডৰ ফালে হওক সেইবোৰ জেগাত সেই সন্তানটি ডাঙৰ হ'ব নোৱাৰে স্থিতি ল'ব নোৱাৰে সেই এনভাইৰমেণ্টটো তাত নাপায় আৰু তেতিয়া কি হয় সেই বস্তুটো গ্ৰ'থ হ'ব নোৱাৰে আৰু স সৰু জেগাত এটা গ্ৰ'থ হ'বলগীয়া বস্তু কি হ'ব পাৰে আপোনালোকে নিজে চিন্তা কৰক গতিকে সেইটো তেনেকুৱা ধৰণৰ ব্ৰাষ্ট হৈ যায় হ'লে মহিলাগৰাকীৰ মৃত্যু হয় গতিকে সাৱধান হওক সচেতন হওক এতিয়াও হয়তো এনেকুৱা ধৰণৰ কাৰণত গাঁৱৰ বহুতো মহিলাৰ মৃত্যুমুখত পৰি আছে কিন্তু গম পোৱা নাযায় কথাবিলাক প্ৰচাৰো নহয় বস্তুবিলাক ইমান ভাঙি পাতি তেনেকুৱা ধৰণৰ কোনো দিয়াও নাযায় এনেকৈ মই ভিডিঅ'টো বনালোঁ কাৰোবাৰ কামত আহক বুলি আৰু সকলোৱে জানক বুলি তেতিয়াহ'লে আজিলৈ আহোঁ চাই থকাৰ কাৰণে ধন্যবাদ